পাৰ্থবিজয় দত্তৰ কবিতা তোমাক কি দিলোঁ মই। তোমাক কি দিলোঁ মই। গৈ গৈ অন্তৰীক্ষত হেৰাই যোৱাৰ হাজাৰ যাতনা। তুমি আতি আতি বান্ধি থৈছা মোক। সেই বান্ধ খোলাৰ মোৰ সাহনো কাৰ। মই উভতি যে আহিছোঁ তাত তোমাৰ হাজাৰ মিনতি। ৰাতিৰ আকাশত তৰা চাকি হৈ তোমাৰ প্ৰাৰ্থনাবোৰ ওলমি আছে। এনেদৰে উভতি অহাটো ফূৰ্তি আছে, নকৈ চোৱাৰ যাপন কৰাৰ। বন্ধ চকুজুৰি খুলি সময় গণাৰ। চকু মেলি তোমাক দেখি ঈশ্বৰ নামৰ অস্তিত্বক খেদি যোৱাৰ। বহুত কিবা কিবি দি থৈ আহিলোঁ, হেৰুৱালোঁ কত কি তাৰ উমানেই নাই। তুমি সেইবোৰ হিচাপ ৰাখিবলৈ মোক নিদিয়া। মই হেৰুৱাৰ শোকত বিহ্বল হ'লে তুমি হৈ পৰা মোৰ বাবে এক সম্ভাৱনা। যদিহে সোধোঁ তোমাক কি দিলোঁ মই, তুমি ক'বা মোৰ হাজাৰ প্ৰাৰ্থনাৰ অন্তত তুমি। যদিহে সোধোঁ তোমাক কি দিলোঁ মই, তুমি ক'বা মোৰ হাজাৰ প্ৰাৰ্থনাৰ অন্তত তুমি।